Itu yellow box বুলি কয় না yellow box junction box যাইজি কই ভাল পায় Hi friends, I am Jyotish and welcome to my YouTube channel. So আজি এটা আমি আলোচনা কৰিবলৈ গৈ আছো নতুন টপিকৰ ওপৰত আজি মানে কন্ট্ৰোলাৰ আৰু মোটৰ কেনেকৈ ফিট কৰে ই ৰিক্সাৰ সো আপোনালোকে নিশ্চয় থাম্বনেলৰ টাইটেল চাই গম পাইছে ভিডিওটো যি কি হ'বলৈ গৈ আছে সো এনেকুৱা ভিডিও ইউটিউবত প্ৰায় কমে দেখুৱায় কাৰণ বহুতে ওয়েৰিংৰ কামখিনি ইউটিউবত দেখাব নিবিচাৰে সো মই সেইকাৰণে দেখাবলৈ ওলাইছো আপোনালোকক আজি কন্ট্ৰোলাৰ আৰু মোটৰ আৰু ইয়েলো বক্স এই তিনিটা বস্তু কেনেকৈ ফিট কৰে সো বেছি দেৰি নকৰো আজি ভিডিওটো আৰম্ভ কৰো फ्रेंड्स এতিয়া येलो बॉक्स फिटिंग হৈ আছে আৰু ভিডিওটো অলপ অকমান স্পিড কৰি দিছো কাৰণ গটেখিনি বস্তু এটা এটাকে দেখাবলৈ হলে বহুত টাইম লাগি যাব মিনিমাম 45 মিনিট 1 আৱাৰ্স হৈ যাব আৰু আপোনালোকে ইমান টাইম চাইবলৈ অলপ বৰিং পাব সো এই কাৰণে ভিডিওটো মানে অকমান স্পিড কৰি দিছো আৰু সম্পূৰ্ণ গটেখিনি দেখাম তো সো প্ৰথমৰ পৰা হেকলে ভিডিওটো চাই থাকিব আৰু কোনটো পাৰ্টস বুজি নাপায় কমেন্ট কৰি জনাব এতিয়া येलो बॉक्स फिटिंग হৈ আছে येलो बॉक्स মানে কি হল ওয়্যাৰিংৰ তাৰডাল আৰু হাই পিনৰ তাৰডাল আমি কানেকশন দি দিলো এতিয়া প্লাস মাইনাস দি দিলো ওয়্যাৰিংৰ আৰু কন্ট্ৰোলাৰ আৰু বেটাৰীৰ এতিয়া মটৰৰ তাৰডাল আহিব মটৰৰ তাৰডাল আহি ইটো কি ছিলে গ্ৰীন টু গ্ৰীন কৰি দিব লাগিব এই সেম কালাৰ থাকিব সো মই আৰু বেছি নকও ভিডিওটো চাই থাকক Close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways. And on we'll go. Through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways. And on we'll go. See the horizon, turn us to thousands, and we'll grow in number, fueled by them to see the horizon, turn us to thousands. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And
যিখিনি পাৰোঁ সেইখিনি যদি ভিডিঅ'টো চাই অকণমান হ'লেও ভাল পালে তো লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইবখিনি কৰি দিব আৰু আশা কৰোঁ আপোনাৰ লগত এটা লাইকে মোক নতুন নতুন ভিডিঅ' বনাবলৈ উৎসাহিত কৰিব আৰু যদি আপোনালোকে এই ভিডিঅ'টোত কিছুমান কথা বুজি পোৱা নাই মোক কমেণ্ট কৰি জনাব আৰু মই কমেণ্টত সকলো ৰিপ্লাই কৰিম আৰু আশা কৰোঁ আপোনালোকে যেনেকৈ মৰম আৰু ছাপোৰ্ট কৰিছে সদায় কৰি যাওক আৰু আশা কৰোঁ 300 ছাবস্ক্ৰাইবাৰ হ'লে আমি আমাৰ তৰফৰ পৰা গাড়ী কিছুমান আমি অফাৰ দি দিম আৰু আজিৰ ভিডিঅ'টো এইখিনি আছিল চ' ভিডিঅ'টো চাই যদিহে ভালকৈ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইবখিনি কৰি দিব আৰু নতুন এটা ভিডিঅ'ৰ সৈতে লগ পাই